Hello everyone, welcome to my channel. আশা করো আপোনালোকৰ নিশ্চয় ভাল। আজি মই পাকঘৰলৈ লৈ আহিছো কলডিলৰ জুতি। আহকচোন মই কেনেকে বনালো। কলডিলটো কাটোতে হাতত অকণমান তেল ঘঁহি লব লাগে। ইয়াৰ মাজত যিডাল দীঘল ঠাই থাকে সেইডাল উলিয়াই লব লাগে। यार माजोर कुमार अंकों की नियो अनेके मिजी मिजी के काटी लगो पारी প্রিয় বন্ধুসকল আপোনালোকৰ কলডিলৰ ৰেচিপিটো চাই নিশ্চয় ভাল লাগিলে ভাল লাগিলে এটা ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তো পুনৰ এটা নতুন ৰেচিপিত লগ পোৱাৰ আশাৰে বাই বাই টেক কেয়াৰ